কপ দুৱৰা আৰু মূৰ হৈতে আছে ঋতুৰাজ মিধি প্ৰখংগ হৈছে 26000 নিযুক্তিত কেলেংকাৰী আৰু অভিযুক্তি গ্ৰেপ্তাৰ হৈছে ভিক্টৰ দাস কিন্তু ভিক্টৰ দাসক গ্ৰেপ্তাৰ কৰাটো কিমান গ্ৰহণযোগ্য হেহতিয়া 48 ঘণ্টাত সৰসাত থকা এটা নাম হৈছে ভিক্টৰ দাস কিন্তু ভিক্টৰ দাসৰ গ্ৰেপ্তাৰক লৈ এতিয়া সমগ্র ৰাজ্যজুৰি একাংশ লোকে অসন্তুষ্টি প্ৰকাশ কৰিছে আৰু কোনো তথ্য ভিত্তিক প্ৰমাণ নোহোৱাকৈ ভিক্টৰ দাসে অভিযোগ উত্থাপন কৰিছে বুলি এতিয়া আৰক্ষী প্ৰশাসনে প্ৰকাশ কৰিছে ভিক্টৰ দাসে কৈছে যে মই যি কৈছো সঁচা কৈছো উচিত ন্যায় হ'ব লাগে উচিত তদন্ত হ'ব লাগে উচিত তদন্ত কৰিব লাগে অসম আৰক্ষী কিন্তু অসম আৰক্ষীৰ উচ্চ পৰ্যায়ৰ প্ৰতিগৰাকী বিষয়াই এটা কথাই কৈছে যে ভিক্টৰ দাসৰ যি তথ্য সেয়া ভিত্তিহীন আৰু ভিক্টৰ দাসৰ অভিযোগ ভিত্তিহীন সমান্তৰালকৈ বতাহত উৰা কথা কৈছে ভিক্টৰ দাসে সাত দিনৰ বাবে আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰা হৈছে ভিক্টৰ দাসক কিন্তু গ্ৰেপ্তাৰ হোৱাৰ পিছতো ভিক্টৰ দাসে ক'লে মই যুঁজি যাম মই ভাগৰা নাই সিজিএম আদালতৰ বাহিৰত আৰক্ষীৰ বাহনত উঠাওঁতে ভিক্টৰ দাসে চিঞৰি চিঞৰি এখন গ্লেমাৰ বাইকৰ নম্বৰৰ কথা উল্লেখ কৰিলে বহু বিধায়ক সাঙুৰ খাই থকাৰ কথা উল্লেখ কৰিলে আৰু 6 মাইলৰ উৰণীয়া সেতুৰ তলত এখন বাইকেৰে দালালে ধন সংগ্ৰহ কৰাৰ কথা উল্লেখ কৰা পৰিলক্ষিত হ'ল তেনেস্থলত এই অভিযোগ দিয়া ভিক্টৰ দাসৰ অভিযোগৰ ওপৰত তদন্ত নকৰি আৰক্ষী প্ৰশাসনে ভিক্টৰ দাসক গ্ৰেপ্তাৰ কৰাটো কিমান গ্ৰহণযোগ্য টাইমেইটৰ দৰ্শকসকলে টাইমেইটৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক ভিক্টৰ দাসৰ গ্ৰেপ্তাৰ সন্দৰ্ভত আপোনাৰ মতামত কি কমেণ্ট ছেকশ্যন ইতিমধ্যে টাইমেইটৰ দৰ্শকসকলৰ বাবে খুলি দিছোঁ এই ডাঙৰ খবৰটো টাইমেইটৰ দৰ্শকসকলক জনাইছোঁ জনমত'তলৈ স্বাগতম অভিযোগ দি গ্ৰেপ্তাৰ হ'ল ভিক্টৰ দাস সাত দিনৰ আৰক্ষীৰ জিম্মালৈ ভিক্টৰ দাস সাত দিনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰা হৈছে ভিক্টৰ দাসক অভিযোগকাৰী ভিক্টৰ দাসক গ্ৰেপ্তাৰ কৰাটো কিমান গ্ৰহণযোগ্য তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে আৰু সমগ্ৰ ৰাজ্যজুৰি এই কথা চৰ্চিত হৈ পৰিছে ভিক্টৰ দাসৰ অভিযোগ কিমান সঁচা ভিক্টৰ দাসে 26000 নিযুক্তিত যি ধনৰ লেনদেনৰ অভিযোগ উত্থাপন কৰিছিল সেয়া কিমান সঁচা ভিক্টৰ দাসে কোৱাৰ দৰে সঁচাকৈ 26000 নিযুক্তি প্ৰক্ৰিয়াৰ ধনৰ লেনদেন চলিছিল নেকি ভিক্টৰ দাসে ক'লে মোৰ হাতত তথ্য প্ৰমাণ আছে আৰু সেই তথ্য প্ৰমাণ মই ইতিমধ্যে আৰক্ষীক জমা দিছোঁ কিন্তু আৰক্ষীয়ে ক'লে ভিক্টৰ দাসৰ অভিযোগ ভিত্তিহীন বতাহত উৰা কথা কৈছে ভিক্টৰ দাসে কোন সঁচা অভিযোগকাৰী ভিক্টৰ দাস নে অসম আৰক্ষী কোন সঁচা জনাওক আপুনি টাইমেইটৰ কমেণ্ট ছেকশ্যন ইতিমধ্যে খুলি দিয়া হৈছে টাইমেইটৰ দৰ্শকসকলে ইতিমধ্যে কমেণ্ট কৰিব পাৰিব কমেণ্ট কৰি নিজৰ মতামত ব্যক্ত কৰিব পাৰিব ভিক্টৰ দাসৰ অভিযোগৰ উচিত তদন্ত হ'বনে নহয় আপোনাৰ মতামত দিয়ক কমেণ্ট বক্সত ইতিমধ্যে কমেণ্ট বক্স খোলা হৈছে আপুনি জনাওক আপোনাৰ মতামত যে ভিক্টৰ দাসক গ্ৰেপ্তাৰ কৰাটো কিমান গ্ৰহণযোগ্য অভিযোগ দি গ্ৰেপ্তাৰ হৈছে ভিক্টৰ দাস ৰাজ্যজুৰি তোলপাৰ লাগিছে বিৰোধীয়ে বিৰোধ কৰিছে ভিক্টৰ দাসক গ্ৰেপ্তাৰক লৈ সকলোৱে মুকলি কৰি দিবলৈ আহ্বান জনাইছে দাবী জনাইছে চৰকাৰক আৰু 7 দিনৰ আৰক্ষীৰ জিম্মাত ভিক্টৰ দাসক কালিৰ দিনটোত লোৱা হ'ল আৰু চিজিএম আদালতৰ সন্মুখত ভিক্টৰ দাসে কেতবোৰ মন্তব্য কৰিছিল সেই মন্তব্যক লৈ সম্প্ৰতি সমগ্ৰ ৰাজ্যজুৰি এটা চৰ্চা আৰম্ভ হোৱা পৰিলক্ষিত হৈছে আৰু একাংশ ৰাজ্যবাসীয়ে এতিয়া ভিক্টৰ দাসৰ গ্ৰেপ্তাৰত অসন্তুষ্টি ব্যক্ত কৰিছে আৰু এই মুহূৰ্তত প্ৰথমে ভিক্টৰ দাসৰ মাতৃ মন্তব্য শুনাই ল'ব বিচাৰিছোঁ কিয়নো যোৱা 3 দিন ধৰি ভিক্টৰ দাসৰ মাতৃ পাণবজাৰ আৰক্ষী থানাৰ বাহিৰত এনেদৰে নিজৰ সন্তানক চাবলৈ বাট কুৰিবা আহিছে প্ৰথমে ভিক্টৰ দাসৰ মাতৃ মন্তব্য শুনাই ল'ব বিচাৰিছোঁ কালিৰ দিনটোৰ ভিক্টৰ দাসৰ মাতৃ মন্তব্য শুনোৱা হয় মাত মাতিব গৈছিলে আৰু আপোনালোক মিডিয়াবিলাকে নি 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 কলৈকে লৈ গৈছে
সি কৰিছিলে যে ষ্টুডেণ্টখিনিৰ লগত সি ৰাতি চাৰিটা চাৰে তিনিটা বজালৈকে ক্লাছ কৰে সেই ষ্টুডেণ্টখিনি যাতে মানে সি বিচলিত নহয় তাৰ কাৰণে সেই ষ্টেপটো সি লৈছিলে যেতিয়া তাক ষ্টুডেণ্টে ফোন কৰি কৰি কৈছিলে ছাৰ এনেকুৱা হৈ আছে ছাৰ সেনেকুৱা হৈ আছে আৰু প্ৰথম দায়িত্ব আপোনালোকে চবে বাৰে বাৰে ৰিপিট কৰক না সি গভৰ্ণমেণ্টক টানিছে নে কি মানে ষ্টুডেণ্ট মিডিয়া মানে মধ্যভোগীখিনিৰ কথা কৈছে এই মুহূৰ্তত মন্তব্য শুনালো টাইমেটৰ দৰ্শকসকলক ইয়াৰ ভিক্টৰ দাসৰ মাতৃৰ মন্তব্য আৰু তাৰ মাজতে দেখিবলৈ পোৱা গৈছে মাতৃয়ে এটা কথা বাৰে বাৰে উল্লেখ কৰিছে যদিহে ভিক্টৰ দাসৰ হাতত তথ্য প্ৰমাণ নাই তেনেহ'লে ভিক্টৰ দাসে এনে সাহস কেতিয়াও নকৰে কেৱল ভিক্টৰ দাস বুলিয়েই নহয় যদি তথ্য প্ৰমাণ নোহোৱা কোনো ব্যক্তি আছে তথ্য প্ৰমাণ নোহোৱা ব্যক্তিয়ে কিন্তু এই ক্ষেত্ৰত কোনো সাহস নকৰে এনেধৰণৰ কথা উত্থাপন কৰিবৰ বাবে আৰু বহু লোকক সহায় কৰিবৰ বাবে ভিক্টৰ দাসে এনেধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰিছে বুলি উল্লেখ কৰা পৰিলক্ষিত হৈছে ইতিমধ্যে টাইমেটৰ কমেণ্ট ছেকশ্যনত সোমাইছোঁ টাইমেটৰ কমেণ্ট ছেকশ্যনত ইতিমধ্যে বহু লোকে মন্তব্য কৰা পৰিলক্ষিত হৈছে মন্তব্যসমূহ এই মুহূৰ্তত পঢ়ি শুনাইছোঁ য'ত এতিয়া এক প্ৰকাৰ ছ'চিয়েল মাধ্যমত ট্ৰেণ্ড আৰম্ভ হৈছে ষ্টেণ্ড উইথ ভিক্টৰ দাস ষ্টেণ্ড উইথ ভিক্টৰ দাস ইতিমধ্যে ট্ৰেণ্ড আৰম্ভ হোৱা পৰিলক্ষিত হৈছে ইতিমধ্যে কৰ্ণ বসুমতাৰী নামৰ এজন লোকে ষ্টেণ্ড উইথ ভিক্টৰ দাস বুলি উল্লেখ কৰিছে নূৰ হুছেইন এছ কে লিখিছে উচিত তদন্ত হ'ব লাগে আৰু কামিৰুল ইছলামে লিখিছে আই ছাপৰ্ট ভিক্টৰ দাস আৰু কাছমেন খানে লিখিছে আছাম পুলিচে ভুল কৰিছে আৰু পংকজ দাস কৈবৰ্তই লিখিছে আমাৰ সম্পূৰ্ণ সন্দেহ হৈছে নিযুক্তিত সম্পূৰ্ণ কেলেংকাৰী হৈছে নহ'লে তদন্ত কৰাৰ পৰিৱৰ্তে গ্ৰেপ্তাৰ কৰাৰ কাৰণ কি আৰু বিভিন্নজনে কমেণ্ট কৰাৰ পৰা বিৰত থকাৰ কথা উল্লেখ কৰিছে কিয়নো কমেণ্ট কৰিলেও আৰক্ষীৰ ৰোহত পৰাৰ ভয় আছে বুলি একাংশ লোকে উল্লেখ কৰা পৰিলক্ষিত হৈছে ভাৰ্গৱ কাষলৈ গৈছোঁ হয় আৰু কমেণ্ট আহি আছে মৃদুল কুমাৰ নাথে উল্লেখ কৰিছে তদন্ত কৰিব লাগে গ্ৰেপ্তাৰ কৰিব নালাগিছিল ভিক্টৰ দাসক ৰিজাল্ট দিওঁতে স্ক'ৰ কাৰ্ড দিব লাগে আৰু অৰিজিনেল অ' এম আৰ চিটটো আমাক দিব লাগে কাট অফ মাৰ্কছ অ' বি চি জেনেৰেল এছ টি এছ চি কাট অফ মাৰ্কছ দিব লাগে এই মন্তব্য কৰিছে মৃদুল কুমাৰ নাথে শৰত এম চেতিয়া উল্লেখ কৰিছে একো তথ্যৰ প্ৰমাণ নাথাকিলে কোনেও এনেই সময় নষ্ট কৰিবলৈ নাযায় তাতে তেওঁ এজন শিক্ষক সময় এনেই নষ্ট নকৰে আৰু মানি ৰিচিপ্ট আছে মোৰ লগত টকা লোৱাৰ কি যে হ'ব কোনো দালালে মানি ৰিচিপ্ট দিব টকা লোৱাৰ বাবদ ঠিক একেদৰে নিবাৰণ গগৈয়ে লিখিছে ভিক্টৰ দাস জিন্দাবাদ মাছুম পাৰভেজে লিখিছে ষ্টেণ্ডিং উইথ ভিক্টৰ দাস বীৰেন্দ্ৰ ধুনবৰাই লিখিছে আই ছাপৰ্ট ভিক্টৰ দাস নজৰুল ইছলামে লিখিছে আমি সঁচা বুলি কোৱাৰ লগে লগে আকৌ আমাৰ ওপৰত নতুনকৈ কেছ জাপি দিয়াৰ নতুন পৰিকল্পনা সাজু কৰি আছে নেকি আপুচিলে লিখিছে উই ষ্টেণ্ড ভিক্টৰ দাস ধ্ৰুৱ কুমাৰ বৰ্মনে লিখিছে আমি ভিক্টৰ দাসৰ সৈতে আছোঁ ৰাজীৱ শইকীয়াই লিখিছে ভিক্টৰ দাসৰ সৈতে আমি আছোঁ পবিত্ৰ বৰাই লিখিছে আই ছাপৰ্ট ভিক্টৰ দাস সমাজ চৰকাৰে লিখিছে নিজৰ উদ্দেশ্য পূৰণ নোহোৱা নিযুক্তি বন্ধ কৰাৰ এক চেষ্টা বুলি অনুভৱ হৈছে অজিত ৰয়ে কৈছে ভাল কথা ক'লে এৰেষ্ট কৰে কিয় পাৰ্থপ্ৰতিম বৰুৱাই লিখিছে কিয় জেলত থ'ব অচিন চিনাকি দিব্যসাগৰ দত্তই লিখিছে আজিৰ পৰীক্ষাত ইণ্টাৰনেট নাকাটিলে চৰকাৰৰ নাটক আছিল নেকি এই প্ৰশ্ন কৰিছে দিব্যসাগৰ দত্তই আৰু তেওঁ উল্লেখ কৰিছে আজিও কাটিব লাগিছিল ইণ্টাৰনেট ইয়াৰ পৰা স্পষ্ট হৈছে যে ডাল মে কোচ কালাহে ঋতু নিশ্চয়কৈ ভাগৱত চাওক যে বিভিন্নজনে কমেণ্ট বক্সত ইতিমধ্যে কমেণ্ট কৰা পৰিলক্ষিত হৈছে এফালৰ পৰা কমেণ্টসমূহ পঢ়িবলৈ চেষ্টা কৰিছোঁ য'ত লিখা আছে ফিজা আহমেদে লিখিছে ষ্টেণ্ডিং উইথ ভিক্টৰ দাস সংগীতা কলিতাই লিখিছে ভিক্টৰ ছাৰৰ লগত আমি আছোঁ অঞ্জু দাসে লিখিছে এইখন চৰকাৰক যিমান সঁচা কথা ক'লেও সকলো মিছা কৰি পেলাব বুলি এক প্ৰকাৰ অভিযোগ আনিছে তাৰ সমান্তৰালকৈ দেখিবলৈ পোৱা গৈছে বিভিন্নজনে লিখিছে সঁচাক মিছা কৰা হৈছে আৰু আই ষ্টেণ্ড উইথ ভিক্টৰ দাস বুলি ইতিমধ্যে পবিত্ৰ পি গগৈয়ে লিখিছে আৰু কেঁচু খান্দিলে সাপ ওলাইছে বুলি দীপুৰাজে কমেণ্ট কৰা পৰিলক্ষিত হৈছে আৰু মেদিনী নেওগেও কমেণ্ট কৰিছে ষ্টেণ্ড উইথ ভিক্টৰ দাস ফাতাহ আব্দুলে আই এম উইথ ভিক্টৰ ছাৰ বুলি উল্লেখ কৰা পৰিলক্ষিত হৈছে প্ৰশাসনৰ দায়িত্ব অভিযোগৰ সত্যাসত্যৰ ওপৰত বিচাৰ কৰা অভিযোগ উত্থাপনকাৰীক পোতাশাললৈ নিক্ষেপ কৰাটো এক প্ৰকাৰ
চৈৰা চাৰিটা বুলি উল্লেখ কৰিছে নৱজ্যোতি দাসে, বিটি গায়নে ভিক্টৰ দাসৰ ন্যায় বিচৰা পৰিলক্ষিত হৈছে। আৰু বিভিন্নজনে ষ্টেণ্ড উইথ ভিক্টৰ দাস, আই ছাপৰ্ট ভিক্টৰ দাস এনেধৰণৰ এতিয়া শ্লোগান আৰম্ভ কৰা পৰিলক্ষিত হৈছে আৰু ভিক্টৰ দাসক অতি সোনকালে মুক্তি দিয়ক বুলিও বিভিন্নজনে উল্লেখ কৰিছে। ছ'চিয়েল মাধ্যমত এক প্ৰকাৰ ট্ৰেণ্ড আৰম্ভ হোৱা পৰিলক্ষিত হৈছে আৰু শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে চৰকাৰৰ বিৰুদ্ধে কিন্তু একাংশ লোকে এতিয়া ক্ষোভ উজাৰা পৰিলক্ষিত হৈছে, যিসমূহক লৈ সম্প্ৰতি চৰ্চা আৰম্ভ হৈছে। শেহতীয়াকৈ ৰাজ্যখনত নিযুক্তি পৰীক্ষাৰ বাবে যি লিখিত পৰীক্ষা অনুষ্ঠিত হ'ল, নিযুক্তিৰ বাবে সেই লিখিত পৰীক্ষাত কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হ'ল। কটকটীয়া নিৰাপত্তা বেষ্টনীৰ বাবে শেহতীয়াকৈ দেখিবলৈ পোৱা গ'ল ইণ্টাৰনেট পৰ্যন্ত কৰ্তন কৰা হ'ল, ইণ্টাৰনেট পৰ্যন্ত কৰ্তন কৰি পৰীক্ষা অনুষ্ঠিত কৰা হ'ল। যথেষ্ট আশাৰে নিবনুৱাই চাকৰিৰ বাবে পৰীক্ষাত অৱতীৰ্ণ হৈছে, লাখ লাখ নিবনুৱাই এটা চাকৰিৰ বাবে অৱতীৰ্ণ হোৱা পৰিলক্ষিত হৈছে। কিন্তু তাৰ মাজতে ভিক্টৰ দাসে আনিলে এটা গুৰুতৰ অভিযোগ, যিটো গুৰুতৰ অভিযোগ সঁচাকৈ লাখ লাখ নিবনুৱা প্ৰাৰ্থীৰ বাবে ই এক চৰম হতাশাৰ কথা। তেনে পৰিপ্ৰেক্ষিতত সেই কথাটো খুলুচা নহওঁতেই, সেই কথাটো জলজল পটপট নহওঁতেই অভিযোগকাৰী ভিক্টৰ দাসক গ্ৰেপ্তাৰ কৰা হ'ল। তাক লৈ এতিয়া ৰাজ্যবাসী অসন্তুষ্টি প্ৰকাশ কৰিছে ভাগৱত। হয় নিশ্চয়কৈ ঋতুৰাজ, আৰু আমাৰ কমেণ্ট ছেকশ্যনত ইতিমধ্যে শতাধিক কমেণ্ট আহি পৰিছে। কমেণ্টত কি কি কোনে কি লিখিছে সেয়া পঢ়িবলৈ নিবেদিতা কলিতা লিখিছে, কিয় এৰেষ্ট কৰিল ভিক্টৰ দাসক। মধুমিতা বৰঠাকুৰে লিখিছে, সঁচা কথা কোৱাৰ বাবে তেওঁ অন্যায়ৰ বলি হ'ল। অঞ্জু দাসে লিখিছে, এইখন চৰকাৰক যিমান সঁচা কথা ক'লেও সকলো মিছা কৰি পেলাব, ধৈৰ্য ধৰা ভিক্টৰ দাস, সত্যৰ সদায় জয়। এই মন্তব্য কৰিছে অঞ্জু দাসে। সংগীতা কলিতা লিখিছে, ভিক্টৰ ছাৰ আমি আপোনাৰ লগত আছোঁ। মিথিংগা মোছাহাৰীয়ে লিখিছে, ডাল মে কুচ কালাহে। ঠিক একেদৰে পবিত্ৰ পি গগৈ লিখিছে, আমি ভিক্টৰ দাসৰ লগত আছোঁ। দীপুৰাজে লিখিছে, কেঁচু বিচাৰিলে সাপ ওলাব। মুস্তাকে লিখিছে, ৱেল ডান। ফাতাহ আব্দুল্লাহ লিখিছে, মই ভিক্টৰ ছাৰৰ লগত আছোঁ। নৱজ্যোতি দাসে লিখিছে, প্ৰশাসনৰ দায়িত্ব হৈছে অভিযোগৰ সত্যতাৰ বিচাৰ কৰা, অভিযোগ উত্থাপনকাৰী পোতাশাললৈ নিক্ষেপ কৰা নহয়। তেওঁৰ প্ৰথম ক্লাছ ষ্টাৰ্ট হোৱা দিনাৰ পৰা তেওঁৰ লগত জড়িত হৈ আছিলোঁ, গতিকে তেওঁ যে মিছা কথা এটা নকয় ভালকৈ অনুভৱ কৰোঁ। এই মন্তব্য কৰিছে কমেণ্ট ছেকশ্যনত নৱজ্যোতি দাসে। ঠিক একেদৰে শতাধিক কমেণ্ট আহি পৰিছে ঋতু, পুনৰবাৰ কৈছোঁ, যিহেতু দুদিন ধৰি জেৰা চলোৱা হৈছিল ভিক্টৰ দাসক, যিগৰাকী ভিক্টৰ দাসে অভিযোগ উত্থাপন কৰিছিল তাৰ পাছতে তোলপাৰ লাগিছিল সমগ্ৰ ৰাজ্য। ভিক্টৰ দাসে উল্লেখ কৰিছিল নিজৰ টুইটত যে একাংশ প্ৰাক্তন বিধায়ক আৰু এটা বৃহৎ লবি ধনৰ লেনদেনৰ সৈতে জড়িত হৈ আছে চৰকাৰী চাকৰি দিম বুলি। তৃতীয় বৰ্গ চতুৰ্থ বৰ্গ যি পৰীক্ষা অনুষ্ঠিত হ'ল সেই পদত চৰকাৰী চাকৰি দিম বুলি 3,00,000-4,00,000 টকাৰ পৰা 7,00,000 টকালৈকে তেওঁলোকে ধন বিচাৰিছে, এই অভিযোগ কৰিছিল ভিক্টৰ দাসে। আৰু তাৰ পাছতে ৰাতিৰ ভিতৰতে সমগ্ৰ ৰাজ্যতে তোলপাৰ লাগিছিল যে ইমান নিকাকৈ পৰীক্ষা অনুষ্ঠিত কৰাৰ পাছত নিযুক্তিত কেলেংকাৰী হৈছে নেকি। দুদিন ধৰি জেৰা চলোৱা হৈছিল পানবজাৰ আৰক্ষী থানাত, আৰু তাৰ পাছতে দুদিন ধৰি মাৰাথান জেৰা চলোৱাৰ অন্তত ভিক্টৰ দাসক গ্ৰেপ্তাৰ কৰা হৈছিল। আৰু তাৰ পাছতে ভিক্টৰ দাসক গ্ৰেপ্তাৰ কৰাৰ পাছতে প্ৰশ্ন উত্থাপন হৈছে যে যিগৰাকী ভিক্টৰ দাসে অভিযোগ উত্থাপন কৰিছিল সেইগৰাকী ভিক্টৰ দাসক গ্ৰেপ্তাৰ কৰাটো কিমান গ্ৰহণযোগ্য। কিন্তু ভিক্টৰ দাসে এফালে কৈছে, মই সঁচা কথা কৈছোঁ, মোৰ হাতত তথ্য প্ৰমাণ আছে, মই আৰক্ষীক জমা দিছোঁ। কিন্তু আৰক্ষীৰ তৰফৰ পৰা কোৱা হৈছে যে ভিক্টৰ দাসে যি মন্তব্য কৰিছে, যি অভিযোগ আনিছে সেয়া মিছা, কোনো ধৰণৰ তাত ধনৰ লেনদেনৰ কথা আহি নপৰে, বতাহত উৰা কথা কৈ আছে ভিক্টৰ দাসে। ভিক্টৰ দাসৰ অভিযোগ হৈছে ভিত্তিহীন। ঋতুৰাজ, নিজকে ভাৰ্গৱ চাওক যে গুৰুত্বপূৰ্ণ খবৰ যে ভিক্টৰ দাসৰ এই গ্ৰেপ্তাৰৰ পাছতে এতিয়া সম্প্ৰতি সমগ্ৰ ৰাজ্যজুৰি অসন্তুষ্টি প্ৰকাশ কৰা পৰিলক্ষিত হৈছে। ইতিমধ্যে টাইমিটৰ জনমত অনুষ্ঠানতো শতাধিক কমেণ্ট আহিছে, কমেণ্টসমূহ পঢ়িবলৈ চেষ্টা কৰিছোঁ। ইতিমধ্যে মিৰাজুল হকে লিখিছে, ভিক্টৰ দাসক গ্ৰেপ্তাৰ কৰাৰ আগত আছাম পুলিচে উচিত তদন্ত কৰি ল'ব লাগিছিল। আনোৱাৰ তেজপুৰে লিখিছে, এখনো তামোল নোখোৱাকৈ চাকৰি দিয়াৰ কথা সাৰ কিমান গ্ৰহণযোগ্য, এই ঘটনাই জলজল পটকটকৈ প্ৰতীয়মান কৰাইছে বুলি উল্লেখ কৰিছে। সুপ্ৰিয়া নাথে লিখিছে, ভিক্টৰ ছাৰ আমি আপোনাৰ লগত আছোঁ। প্ৰহ্লাদ বৰ্মনে লিখিছে, আই ছাপৰ্ট ভিক্টৰ দাস। শৰীফ আলিয়ে লিখিছে, আই ছাপৰ্ট ভিক্টৰ দাস। আৰু দীপিকা হাজৰিকাই লিখিছে, উই ওৱান জাষ্টিচ, ষ্টেণ্ড উইথ ভিক্টৰ দাস। আৰু কোনোবাই অভিযোগ দিছে সেইটো তদন্ত কৰিব লাগে, কিন্তু অভিযোগ তদন্ত নকৰাকৈ কিদৰে এৰেষ্ট কৰিলে তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন কৰিছে। আৰু চাহিলাই ইতিমধ্যে উই ছাপৰ্ট ভিক্টৰ দাস বুলি উল্লেখ কৰিছে। চৰকাৰে ইয়াতকৈ আৰু কি ঘৃণনীয় কাম কৰিব পাৰে বুলি আব্দুল চামেদে উল্লেখ কৰিছে। অভিযোগ কৰি যদি জেলত দিয়া হয় তেনেহ'লে চৰকাৰে টোল ফ্ৰী নম্বৰ কিয় মুকলি কৰিছে বুলিও প্ৰশ্ন উত্থাপন কৰিছে। আৰু জামিৰুল ইছলাম কমেণ্ট কৰা পৰিলক্ষিত হৈছে, আই ছাপৰ্ট ভিক্টৰ দাস। আৰু বিভিন্নজনে এতিয়া
আৰম্ভ কৰিছে আই ছাপোর্ট ভিক্টৰ দাস ট্ৰেণ্ডিং আৰম্ভ হৈছে ছ'চিয়েল মিডিয়াত আৰু এইখন দেশত বাক স্বাধীনতা নোহোৱা হৈ গ'ল বুলি ইতিমধ্যে তাৰিক আনোৱাৰ শইকীয়াই উল্লেখ কৰিছে দিলৱাৰ হুছেইনে ইতিমধ্যেই সত্যৰ সদায় জয় তদন্ত কৰিলে সকলো পোহৰলৈ আহিব বুলি উল্লেখ কৰিছে বিভিন্নজনে এতিয়া ভিক্টৰ দাসৰ পক্ষত মাত মতা পৰিলক্ষিত হৈছে টাইমেটৰে জনমত অনুষ্ঠান আমি আয়োজন কৰিছিলোঁ এই বিষয়ত ৰাজ্যবাসীৰ মতামত ল'বৰ বাবে আৰু তাৰ মাজতে দেখিবলৈ পোৱা গৈছে এটা কমেণ্ট ছেকশ্যনত এতিয়া প্ৰায় 500+ কমেণ্ট আৰু এই কমেণ্টত এতিয়া সৰহ সংখ্যক কমেণ্টতে ভাগৱত দেখিবলৈ পোৱা গৈছে কিন্তু ভিক্টৰ দাসৰ সপক্ষত বহুতে মাত দিছে আই ষ্টেণ্ড উইথ ভিক্টৰ দাস উই ৱান্ট জাষ্টিচ ফৰ ভিক্টৰ দাস আমি ভিক্টৰ দাসৰ ন্যায় বিচাৰিছোঁ এনেধৰণৰ কমেণ্টে এতিয়া সৰ্বাধিক দেখিবলৈ পোৱা গৈছে আৰু তাৰ মাজতে এটা কথা গুৰুত্বপূৰ্ণ আজিৰ দিনটোতো আমাৰ সাংবাদিক সুকল্যাণ ৰাজখোৱাই পাণবজাৰ থানাৰ সন্মুখত ভিক্টৰ দাসৰ মাতৃৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিছিল সেই মুহূৰ্তত কিন্তু পাণবজাৰ থানাৰ সন্মুখত ভিক্টৰ দাসৰ মাতৃয়ে এটা গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰিছিল যে প্ৰথম প্ৰশ্নটোৰ পাছতেই পাণবজাৰ থানাৰ সন্মুখত ভিক্টৰ দাসৰ মাতৃয়ে কৈছিল যে তথ্য প্ৰমাণ নাথাকিলে কোনো লোকৰে সাহস নাই চৰকাৰৰ বিৰুদ্ধে মাত মাতিবলৈ মোৰ সন্তানেও চৰকাৰৰ বিৰুদ্ধে মাত মাতিছে আৰু এই চৰকাৰৰ বিৰুদ্ধে মাত মতাত ভিক্টৰ দাসৰ হাতত সঠিক তথ্য প্ৰমাণ আছে কিন্তু তাৰ মাজতে আশ্চৰ্যকৰভাৱে ভিক্টৰ দাসেও মন্তব্য প্ৰকাশ কৰিছে যে মোৰ হাতত তথ্য প্ৰমাণ আছে সেই তথ্য প্ৰমাণ মই ইতিমধ্যেই আৰক্ষীৰ হাতত জমা দিছোঁ আৰু সেই মুহূৰ্তত যেতিয়া সাংবাদিকে আৰক্ষীক প্ৰশ্ন উত্থাপন কৰিছিল সংবাদমেল সম্বোধন কৰি অসম আৰক্ষীৰ শীৰ্ষ পৰ্যায়ৰ বিষয়াই কৈছে যে ভিক্টৰ দাসৰ অভিযোগ ভিত্তিহীন কোনো তথ্য প্ৰমাণ নাই আৰু ভিক্টৰ দাসৰ হাতত তথ্য প্ৰমাণ নথকাৰ বাবে গ্ৰেপ্তাৰ কৰা হৈছে আৰক্ষী জিম্মালৈ প্ৰেৰণ কৰা হৈছে আৰু বতাহত উৰা কথা কৈছে ভিক্টৰ দাসে এই ক্ষেত্ৰত এতিয়া সমগ্ৰ ৰাজ্যবাসীৰ মনত এক সন্দিহান দৃষ্টিৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে ভাগৱত হয় নিশ্চয়কৈ ঋতুৰাজ আৰু এটা কথা উল্লেখ কৰিবলৈ কমেণ্ট ছেকশ্যনত এই মুহূৰ্তত ভিক্টৰ দাসৰ ছাত্ৰ ছাত্ৰীৰ কমেণ্ট আহি পৰিছে তেওঁলোকে কি কথা উল্লেখ কৰিছে সংগীতা কলিতা লিখিছে ময়ো ছাৰৰ ষ্টুডেণ্ট সদায় ছাৰক ক্লাছ কৰোঁ আৰু তেওঁ যে মিছা কথা কোৱা নাই সেয়া সঁচা কথা তেওঁৰ যি কথা কৈছে যি অভিযোগ আনিছে সেয়া সঁচা হ'ব পাৰে উচিত তদন্তৰ দাবী উত্থাপন কৰিছে ভিক্টৰ দাসৰ যিসকল ছাত্ৰ ছাত্ৰী আছে তেওঁলোকে দাবী উত্থাপন কৰিছে আফজাল উদ্দিনে লিখিছে মই ভিক্টৰ দাসৰ লগত আছোঁ আমি সময়ৰ লগত আছোঁ ঠিক একেদৰে মই শান্ত ল'ৰাই লিখিছে সকলো দালালক গ্ৰেপ্তাৰ কৰিব লাগে জুলুঙাৰ নিগনি ওলাই পৰিব বাবা অক্সয় লিখিছে ছাৰক উলিয়াই দিব লাগে ঠিক একেদৰে চিন্ময় অসমে লিখিছে অন্ধভক্তসকলে পালে ভাল আছিল ফেচবুকত গেলা কমেণ্টবোৰ কমিলহেঁতেন ঠিক একেদৰে বুদ্ধিমান ৰায় লিখিছে নিযুক্তি নামত খেলিমেলি পৰম্পৰাগতভাৱে আগৰ পৰা ৰাইজে শুনি আহিছে গতিকে আমি বিশ্বাসত ল'ব নোৱাৰিছোঁ এনেধৰণৰ বহু কমেণ্ট আহিছে প্ৰায় 500 পাৰ হৈ গৈছে কমেণ্ট আহি আছে আমাৰ হাতত আপুনিও জনক জনমত'ৰ এই অনুষ্ঠানত যে ভিক্টৰ দাসক গ্ৰেপ্তাৰ কৰাটো কিমান গ্ৰহণযোগ্য